নির্বাচনলৈ মাজত মাত্র কেইটামান দিন বাকি আৰু এতিয়া নির্বাচনী গরম বতাহৰ মাজতে অসমত আহি উপস্থিত হব দেশৰ প্রধানমন্ত্রী নরেন্দ্র মোদী। আমি গ্রাফিক্সৰ সহায়ত আপোনালোকক জনাবলৈ বিচাৰিছো গুৰুত্বপূৰ্ণ খবৰ, কিয়নো আজি অসমত আহি উপস্থিত হব দেশৰ প্রধানমন্ত্রী নরেন্দ্র মোদী। দুদিনীয়া ভ্রমণ সূচীৰে গুৱাহাটীত উপস্থিত হব প্রধানমন্ত্রীগৰাকী। সন্ধ্যা 7:30 বজাত বৰঝাৰ বিমানবন্দৰত বিশেষ বিমানযোগে উপস্থিত হব প্রধানমন্ত্রীগৰাকী। আমি জনাই যাবলৈ বিচাৰিছো আৰু সমান্তৰালকৈ নিশা অসম ৰাজ্যিক অতিথিশালাত থাকিব প্রধানমন্ত্রী নরেন্দ্র মোদী। ৰাজ্যিক অতিথিশালাত উপস্থিত হোৱাৰ পূৰ্বে জি এছ ৰোডত হব মোদীৰ বিশেষ ৰোড শ্ব আৰু ইতিমধ্যে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে গুৱাহাটীত। জি এছ ৰোডৰ লগতে প্ৰধানমন্ত্ৰীৰ কনভয় আহিব লগা বহুকেইটা পথ সজাই পৰাই তোলা হৈছে। পথৰ দুকাষৰ লগতে ডিভাইডাৰত গঢ়ি তোলা হৈছে বাঁহৰ বেৰিকেড। আমি আপোনালোকক দৃশ্যাংশ দেখুৱাই যাবলৈ চেষ্টা কৰিছো কিদৰে আচলতে গুৱাহাটী মহানগৰীত কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে। এইদৰে এতিয়া পথৰ দুকাষৰ লগতে ডিভাইডাৰত গঢ়ি তোলা হৈছে বাঁহৰ বেৰিকেড, যিহেতু কাইলৈ বৰপেটাত হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নিৰ্বাচনী সভা। আমি জনাই যাবলৈ বিচাৰিছোঁ লোকসভা নিৰ্বাচনলৈ মাজত মাত্ৰ কেইটামান দিন বাকী আৰু তাৰ প্ৰেক্ষণত এতিয়া অৰ্থাৎ নিৰ্বাচনী গৰম বতাহৰ মাজতেই অসমত উপস্থিত হ'ব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। দুদিনীয়া ভ্রমণ সূচীৰে গুৱাহাটীত আহি উপস্থিত হব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। এইদৰে এতিয়া পথৰ দুকাষৰ লগতে ডিভাইডাৰতো গঢ়ি তোলা হৈছে বাঁহৰ বেৰিকেড আৰু আজি প্ৰধানমন্ত্ৰীৰ আগমনক লৈ পুৱাৰে পৰা কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তুলিছে আৰক্ষী প্ৰশাসনে। সমান্তৰালকৈ এতিয়া জি এছ ৰোডৰ লগতে প্ৰধানমন্ত্ৰীৰ কনভয় আহিবলগীয়া বহুকেইটা পথ সজাই পৰাই তুলিছে। কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে গুৱাহাটীত আৰু যিহেতু কাইলৈ বৰপেটাত হ'ব মোদীৰ নিৰ্বাচনী সভা, মিত্ৰদলৰ প্ৰাৰ্থী ফণী ফুকন চৌধুৰীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব প্ৰধানমন্ত্ৰী আৰু প্ৰায় 2,00,000 লোকৰ উপস্থিতিত জনসভা সম্বোধন কৰিব প্ৰধানমন্ত্ৰীয়ে। আৰু উল্লেখযোগ্য যে কাইলৈ অনুষ্ঠিত হ'ব লগা সভাখনেই হ'ব অসমত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অন্তিমখন নিৰ্বাচনী সভা, যিহেতু আচলতে প্ৰথম পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ দিন 19 তাৰিখ আৰু তাৰ প্ৰেক্ষণত কিন্তু অনুষ্ঠিত হ'ব লগা এইখন সভাই হৈছে অসমত প্রধানমন্ত্রীর অন্তিমখন নির্বাচনী সভা। প্রধানমন্ত্রীর আগমনক লৈ পুৱাৰে পৰা কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে। ক্রমাৎ গরম হৈ আহিছে যিহেতু নির্বাচনী বতাহ আৰু তাৰ মাজতেই অসমত উপস্থিত হ'ব দেশৰ প্রধানমন্ত্রী নৰেন্দ্ৰ মোদী। সন্ধিয়া 7:30 বজাত বৰঝাৰ বিমানবন্দৰত বিশেষ বিমানযোগে উপস্থিত হ'ব প্রধানমন্ত্রীগৰাকী। নিশা অসম ৰাজ্যিক অতিথিশালাত থাকিব প্রধানমন্ত্রী নৰেন্দ্ৰ মোদী। ৰাজ্যিক অতিথিশালাত উপস্থিত হোৱাৰ পূৰ্বে জি এছ ৰোডত হ'ব মোদীৰ বিশেষ ৰোড শ্ব। ইতিমধ্যে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে গুৱাহাটীত। জি এছ ৰোডৰ লগতে প্ৰধানমন্ত্ৰীৰ কনভয় আহিবলগীয়া বহুকেইটা পথ ইতিমধ্যে সজাই পৰাই তোলা হৈছে আৰু এইদৰেই পথৰ দুয়োটা কাষৰ লগতে ডিভাইডাৰত গঢ়ি তোলা হৈছে বাঁহৰ বেৰিকেড। যিহেতু কাইলৈ বৰপেটাত হ'ব মোদীৰ নিৰ্বাচনী সভা, মিত্ৰদলৰ প্ৰাৰ্থী ফণী ভূষণ চৌধুৰী হৈ নিৰ্বাচনী প্ৰচাৰ চলাব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আৰু আজি সন্ধিয়া 7:30 বজাত বৰঝাৰ বিমানবন্দৰত বিশেষ বিমানযোগে উপস্থিত হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। ইতিমধ্যে আমি আপোনালোকক দৃশ্যাংশ দেখুৱাই যাবলৈ চেষ্টা কৰিছো কিদৰে আচলতে গুৱাহাটী মহানগৰীত কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে। এইদৰে পথৰ দুয়োকাষৰ লগতে ডিভাইডাৰসমূহ সাজু কৰি ৰখা হৈছে। আৰক্ষী প্ৰশাসন সষ্টম হৈ পৰিছে যিহেতু আজি সন্ধিয়া প্ৰায় 7:30 বজাত বৰঝাৰ বিমানবন্দৰত উপস্থিত হ'ব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। আৰু তাৰ বাবে এতিয়া গুৱাহাটী মহানগৰীৰ যোনকেইটা প্ৰান্তত আচলতে প্ৰধানমন্ত্ৰীৰ কনভয় কেইখন আচলতে আহিবলগীয়া আছে আৰু সেই পথসমূহ সজাই পৰাই তোলা হৈছে। বেৰিকেডসমূহ এতিয়া সজাই পৰাই তোলা হৈছে আৰু ইয়াতে উল্লেখ কৰিব লাগিব যে কাইলৈৰ দিনটোত বৰপেটাত হ'ব মোদীৰ নিৰ্বাচনী সভা, মিত্ৰদলৰ প্ৰাৰ্থী ফণী ফুকন চৌধুৰী হৈ নিৰ্বাচনী প্ৰচাৰ চলাব আৰু প্ৰায় 2,00,000 লোকৰ উপস্থিতিত জনসভা সম্বোধন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। আৰু এইটো উল্লেখ কৰিব লাগিব যিহেতু কাইলৈ অনুষ্ঠিত হ'বলগীয়া সভাখনেই হ'ব অসমত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অন্তিমখন নিৰ্বাচনী সভা।